প্রথম মই বংলা যাও হারিব কারণে বংলা রাতেপা সদায় হারিব কারণে যাও আজিও গৈছো এনেকা হারি থাকোতে মই নিজৰ ধুনতে আছো মই ইমান মন দিয়া নাই বস্তুটো কি আছে কি কথা নাই তাৰপিছত যেতিয়া উপপান লাহে কি নামি আছে কঠাল গছৰ পৰা তেতিয়া অকণমান চুচুৰি গ'ল বস্তুটো চিলিফাই হ'ল পানী আছে তাকে মই ফটো চালো কি বস্তু ইমান ডাঙৰ বস্তু গছৰ ওপৰত নাথাকে বোলে এনেকৈ চাইছো এই মাছা বাঘ সিদ্ধা ঝাড়ু পেলাই মানে সিদ্ধা বংলা পিনে ক'ত সোমাম কি কথা মোৰ মনটো তেনেকুৱা লাগিলে ভয় সোমাই গ'ল নাই এটা বুঝি ইপিনে জঁপিয়াব নেকি কৈ পেলাই মই এনেকুৱা লাগি গ'ল তাৰপিছত মই সিদ্ধা পলাই আৰু হেৰি ক'লোঁ মোৰ ড্ৰাইভাৰটো ক'লোঁ ড্ৰাইভাৰটো জঁপিয়াই কিনে তো ইপিনে গাইব হৈ গ'ল ড্ৰাইভাৰটো বিশ্বাস কৰা নাই ই ধেমালি গৈছে চাগে এনে ভাবি তেওঁ বোলে নাই আছে আছে মই নিজে চকুৰে চাইছোঁ গৈছোঁ এইটো ধেমালি নহয় গৈছোঁ পাছত এনেকৈ হওঁতে হওঁতে ইপিনে যেতিয়া মন দিয়া হ'ল তেতিয়া গছত চাই পাইছে আকৌ ওপৰত উঠি পেলাই তেতিয়াই গোটেইখিনি যে ছাৰক গৈ পেলাই ক'লোঁ তো ছাৰে আহি পেলাই চালে তেতিয়া ছাৰে বিশ্বাস কৰিলে অঁ সঁচা আছে তেতিয়া ফ্ৰষ্টাৰক ফোন কৰা হৈছে এতিয়া আহি পোৱাহি নাই এতিয়া বৰ্তমান বাঘ ইয়াত আছে আছে এতিয়াও আছে আগতে দেখিছে নেকি আগতে নাই দেখা মই আজিয়ে দেখিছোঁ ইয়াত আজি মই শুনিছিলোঁ দুলীয়ানত বাঘ ওলাইছে ওলাইছে গৈ পেলাই কিন্তু আজি আমাৰ এইটো এৰিয়াত আজিয়ে চাইছোঁ ইয়াত কেনে নম্বৰ বংলা এইটো এইটো আপোনাৰ 77 আৰু এইটো আপোনাৰ ফুড গাৰ্ডেন হয় কিন্তু ইয়াত কেনেকৈ আহি পালে মই তাকে ধৰিব পৰা নাই ভাল যে মোৰ চকু গ'ল নহ'লে মোৰে ওপৰত এটেক কৰিলে তেনে যে এইটোৱে পচ লৈছিলে মানে